হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ? ভালনে আপোনালোকৰ? ছানিয়া এণ্ড হেম ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ। এতিয়া সময় 9টা বাজিছে আৰু আজি ৰাতিপুৱাই আপোনালোকক খাচী মাংসৰ ৰেচিপি এটা দিম বুলি ভাবিছোঁ। আমাৰ ঘৰৰ ওচৰতে আজি খাচী কাটিছিলে, তাকে ভাবিলোঁ আপোনালোকক তাৰে ৰেচিপি এটা দিওঁ। আৰু এয়া আলু পিঁয়াজ গুচাই হৈ গ'ল, এইখিনি আদা নহৰু গুচালোঁ। এতিয়া এইখিনি ধুনীয়াকৈ মিক্সিত গুড়ি কৰি ল'ম, তাৰপিছত আপোনালোকক দেখুৱাই থাকিম, চাই থাকিব সেইফালৈকে ভিডিঅ'টো। আদা নহৰুখিনি ভালকৈ ধুই ল'লোঁ আৰু ইয়াত মিডিয়াম চাইজৰ 2টা পিঁয়াজ সৰু সৰুকৈ কাটি দিছোঁ, কাৰণ আদা নহৰু পেষ্টটোত যদি পিঁয়াজ দিয়া হয় তেতিয়া মছলাখিনি ডাঠ হয়। হৈ গ'ল, আমাৰ আদা নহৰু পিঁয়াজৰ পেষ্টখিনি ৰেডি হৈ গ'ল। এতিয়া আমি জুই ধৰা কামত লাগো। বলক, এয়া আলু কাটি লোৱা হৈ গ'ল, এয়া আদা নহৰু পেষ্টটো হৈ গ'ল, এইফালে পিঁয়াজ কাটি দিয়া হৈ গ'ল, এইখিনি আপোনালোকৰ খাচী মাংসখিনি 1 কেজি। এয়া আমাৰ ছানিয়া জুই ধৰি আছে বৰ্তমান, বিশেষকৈ চৌকাটো ইউজ কৰা নহয়, কেতিয়াবা কেতিয়াবাহে ইউজ কৰা হয় এইটো চৌকাটো। পাছফালে সৰুকৈ এটি চৌকা বনাই থোৱা দে, জ্বলিছে নাই জুই? হৈ আৰু চকীখন ভঙাৰ কাৰণে বেয়া হোৱা নাই। এয়া পিছফালে মাজে মাজে জুই ধৰা হয় আৰু সেই জুই ধৰিবলৈ আমাৰ ঘৰত কেৰাচিন তেল ব্যৱহাৰ কৰা নহয়, কাৰণে প্লাষ্টিকৰ টুকুৰা সৰু সৰুকৈ লয়, এনেকৈ বৰ ধুনীয়াকৈ জুই জ্বলি থাকে। তেলখিনি ধুনীয়াকৈ গৰম হৈ গৈছে, প্ৰথমতে আলুখিনি ভাজি লওঁ। আলুখিনি ফ্ৰাই কৰি লৈ গ'ল, এইখিনি এটা উঠাই লওঁ। এইখিনি হাতত দেখিছে নহয় চেনি, এইখিনি চেনি অকণ দি লওঁ। চেনি দিলে মানে চব্জিৰ ৰংটো ভাল হয়, জানে সকলোৱে। তেজপাতখিনি দি লওঁ, উঠি থোৱা পিঁয়াজখিনি দি লৈছোঁ। চেনি দিয়াৰ কাৰণে পিঁয়াজৰ ৰংটো কিমান ধুনীয়া আহিছে চাওকচোন। এইখিনি হৈ গৈছে, এতিয়া ইয়াত জিৰা ধনিয়া দি লওঁ, তাৰপিছত লগে লগে নিমখ অকণ দিওঁ। নিমখ জোখমতে দি ল'ব, দৰকাৰ হ'লে আকৌ দিম। হালধি দি লৈছোঁ। আজি চব্জিখিনি জলকীয়া নিদিওঁ, প্ৰথমতে শেষত দিম, কাৰণ বাৰ্বিয়ে জ্বলা খাব নোৱাৰে। আদা নহৰু পেষ্ট দি লওঁ, অকণমান সিজিবৰ কাৰণে থৈ লওঁ। আমাৰ মছলাখিনি ধুনীয়াকৈ সিজি গ'ল, এতিয়া মাংসখিনি দি লওঁ। এইখিনি মাংস এয়া নেপালী কাটিং খাচী, আমাৰ ইয়াত নেপালী কাটিং খুব কম পায়, সেইটো কাৰণে নেপালী কাটিং খাচী কটাৰ লগে লগে আমি আনোৱেই ঘৰত। কিন্তু আজি ভাত খোৱাটো বহুত দেৰি হ'ব যেন পাইছোঁ, এতিয়া 10টা বাজিলে, এইখিনি হওঁতে মানে 12টা বাজিব আৰু খাবলৈ। মাংসখিনি মছলা মিক্স হৈ গৈছে, ইয়াৰ পৰা কেঁচাকৈ মাংস অকণমান উঠাই থৈ ল'ব লাগিব, ভিতৰত গেছত বেটিৰ কাৰণে আকৌ সিজাব লাগিব, কাৰণ ইয়াত জলকীয়া দিব লাগিব, জলকীয়া নিদিলে মাংসৰ ৰংটো ধুনীয়া নহয় দেখাত।
মাংসটো সিজি থাকক এতিয়া এইফালে। এতিয়া মই গোগামুখৰ পৰা ফুলৰ পুলি এটা আনিছিলোঁ, ৰুই লওঁ বলক তেন্তে চাব। সেইদিনা গোগামুখৰ পৰা এই পুলিটো আনিছিলোঁ, খুব ধুনীয়া লাগিলে, সেইটো কাৰণে খুজি লৈ আহিলোঁ। কোনোবাই ফুলৰ নামটো জানে যদি প্লিজ জনাবচোন কমেণ্ট বক্সত, মই নাজানো। বাৰ্বিৰ কাৰণে অকণমান মাংস উঠাই থৈ লওঁ, তাৰপিছত ইয়াত জলকীয়া গুড়ি দিম। এইখিনি বাৰ্বিলৈ উঠাই থৈ লৈছোঁ, ভিতৰত বনাব লাগিব সেইখিনি গেছত। এতিয়া ইয়াত জলকীয়া গুড়ি দি লওঁ, তাৰ লগে লগে অথনি ভাজি থোৱা আলুখিনি দি লওঁ। ফাইনেলি আমাৰ খাচী মাংস ৰেডি হৈ গ'ল।